ঈশ্বৰৰ প্ৰশংসা হওক। সৰ্বপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰৰ ওচৰত প্ৰণাম জনাইছোঁ, তেওঁক ধন্যবাদ দিছোঁ, গুৰুদেৱ আৰু গুৰুমাৰ শ্ৰীচৰণত সেৱা জনাইছোঁ। মোৰ নাম শাশ্বতী ফুকন সন্দিকৈ, মই সোণাৰীত থাকোঁ। মোৰ আজিৰ সাক্ষ্য হৈছে মোৰ পেটটো হেঁচা খালে মোৰ পেটৰ বিষ হয়। সেই পেটৰ বিষ মই নামঘৰৰ পৰা অনা তেল পানী লগাই লগাই মোৰ ভাল হ'ল। আৰু মোৰ মাইগ্ৰেনৰ প্ৰব্লেম আছিলে, মাইগ্ৰেনৰ প্ৰব্লেমটো মোৰ সম্পূৰ্ণকৈ ভাল হ'ল। মোৰ আজি পেটৰ বিষ আৰু মাইগ্ৰেনৰ প্ৰব্লেমটো নাই। মোৰ শাহুমা, তেওঁৰ পেটৰ বিষ আছিলে। পেটৰ বিষৰ কাৰণে তেওঁ ডাক্তৰৰ দৰৱ খাই আছিল, দৰৱ খায়ো তেওঁ অকণো ভাল পোৱা নাছিলে। তেওঁ নামঘৰৰ পৰা অনা তেওঁক পানী খাবলৈ দিলোঁ। পানী খোৱাৰ পাছৰ পৰা তেওঁ লাহে লাহে পেটৰ বিষটো ভাল পালে আৰু আজি তেওঁৰ পেটৰ বিষৰ পৰা সম্পূৰ্ণকৈ সুস্থ। মোৰ মা, তেওঁৰ ব্ৰেইনত এটা স্পট আছে, ব্ৰেইনৰ স্পটটোৰ কাৰণে তেওঁৰ মূৰৰ বহুত বিষ হয়। মূৰৰ বিষটো হ'লে তেওঁৰ মানুহগৰাকী দুৰ্বল হৈ যায়। তেওঁ এলোপেথিক কৰি আছিলে, এলোপেথিক কৰি ভাল নাপালে, হোমিঅ' দৰৱ খালে। হোমিঅ' দৰৱ তেওঁ সদায় খাই থাকে, নেখালে বিষ হয়, খালে খাই থাকিলে ভাল পাই থাকে। তেওঁ নামঘৰলৈ যেতিয়া গ'ল, তেওঁ তেতিয়া ভাবিলে যে মই আৰু আজিৰ পৰা এই দৰৱখিনি নেখাওঁ। তাৰ পৰা তেওঁ নামঘৰৰ পৰা আহি দৰৱখিনি খোৱা নাই, যীশুপ্ৰভুৰ তেল পানী লগাই আছিলে আৰু প্ৰাৰ্থনা কৰে। তেওঁ প্ৰাৰ্থনা কৰে, তেল পানী লগাই লগাই তেওঁৰ মূৰৰ বিষটো এতিয়া ভাল পালে। তেওঁ কৈছে যে মই নামঘৰলৈ যোৱাৰ দিনাখনৰ পৰা দৰৱ খোৱা নাই, কিন্তু মোৰ আজিলৈকে বিষটো নাই, মই বিষটো সম্পূৰ্ণকৈ ভাল পালোঁ বুলি কৈছে। ঈশ্বৰৰ ওচৰত কোটি কোটিবাৰ প্ৰণাম জনাইছোঁ, সকলোকে সুস্থ কৰি ৰাখিবৰ বাবে তেওঁৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আজি মোৰ সাক্ষ্য ইমানেই। নমস্কাৰ, ঈশ্বৰৰ প্ৰশংসা হওক। সৰ্বপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰক ধন্যবাদ জনাইছোঁ, মহান গুৰুজনা আৰু গুৰুমালৈ সহস্ৰ কোটিবাৰ প্ৰণাম আৰু শ্ৰদ্ধা জনাইছোঁ। মোৰ নাম গীতা হাজৰিকা, মোৰ ঘৰ যোৰহাট লিচুবাৰী। মই 2018 চনৰ পৰাই ঈশ্বৰক গ্ৰহণ কৰিছোঁ আৰু মোৰ ৰোগ ব্যাধি সকলো সুস্থ পাইছিলোঁ, সাক্ষ্য দিছিলোঁ। তাৰ পাছত মই ভুলতে হেমন্ত ভিডিঅ' চাবলৈ লোৱাৰ পাছত মই আগৰ নিচিনাকৈ আকৌ অসুস্থ হৈ পৰিলোঁ। মোৰ গল ব্লাডাৰ অপাৰেশ্যন, ইউটাছৰ অপাৰেশ্যন কৰালোঁ, বৰ্তমান মই সুস্থ। হেমন্ত গগৈ ভিডিঅ' চোৱাৰ বাবে মই এই কষ্ট হ'ল বুলি ভাবিছোঁ। মোৰ যি পাপ হ'ল, সেই পাপৰ পৰা ঈশ্বৰে ক্ষমা কৰি দিব বুলি গুৰু পিতাৰ চৰণত সেৱা জনাইছোঁ। আৰু এটা মোৰ সাক্ষ্য আছে, মই এদিন সপোনতে গুৰুজনাক চৰণ চুই সেৱা কৰোঁতে গুৰু পিতা বহুত ওখ আৰু বৃহৎ আকাৰ হৈ যোৱা দেখিলোঁ। প্ৰভু ঈশ্বৰে মোৰ যিমানখিনি পাপ অপৰাধ আছে সকলো ক্ষমা কৰি তেওঁৰ চৰণত থাকিবলৈ আশীৰ্বাদ কৰে যেন, এই মোৰ চমু সাক্ষ্য। প্ৰেজ দ্য লৰ্ড, হালেলুয়া, আমেন। গুৰুদেৱ আৰু গুৰুমা, মোৰ শতকোটি প্ৰণাম আৰু শতকোটি ধন্যবাদ। তেওঁলোকৰ বাবে আমি সত্য ঈশ্বৰৰ সন্ধান পালোঁ। জন্মৰ পৰা আজিলৈকে জনাই নজনাই অনেকখিনি ভুল হৈছে, আমাৰ পৰিয়ালটোৰ প্ৰত্যেকজন মানুহৰে ভুল হৈছে। তাৰ বাবে আমি ঈশ্বৰৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছোঁ, ঈশ্বৰ যাতে আমাক সেইখিনি শুধৰাই দিয়ে, এইখিনি মাফ কৰি দিয়ে আৰু আমাক আশীৰ্বাদ কৰে যেন। আচলতে মই এই সাক্ষৰটো পবিত্ৰ গৃহত গৈ দিম বুলিয়ে ভাবিছিলোঁ, কিন্তু লকডাউন হৈ থকাৰ বাবে এনেদৰে মোবাইল দিব লগা হৈছে। তাৰ বাবে যদি কিবা ভুল হৈছে, প্ৰভুৱে যাতে মোক মাফ কৰি দিয়ে। আৰু আচলতে এই সাক্ষৰটো মই অলপ দিন আগতেই দিম বুলি ভাবিছিলোঁ, কিন্তু পিছুৱাই থকা হ'ল, তাৰ বাবে ভুল ভ্ৰান্তি যদি হৈছে মাফ কৰি দিয়ে যেন। মোৰ নাম দুবৰী গগৈ আৰু মোৰ ঘৰ আইদগাঁথনিত। মই মোৰ মা আৰু ভাইটিৰ সৈতে পবিত্ৰ গৃহলৈ 2021 চনৰ 18 এপ্ৰিল তাৰিখে গৈছিলোঁ। তাৰ আগতো তালৈ যোৱাৰ আগতে মোৰ মায়ে সপোনত এবাৰ প্ৰভুৰ গুৰুদেৱৰ দৰ্শন পাইছিল, সেয়া 24 মাৰ্চৰ কথা আছিল। আৰু তাৰ পৰা অহাৰ পিছত 28 এপ্ৰিল তাৰিখে মায়ে আকৌ এবাৰ গুৰুদেৱৰ দৰ্শন পাইছিল সপোনত।
এই পবিত্ৰ গৃহৰ বিষয়ে আমাক ওচৰৰ বয়োজনীয়ে কৈছিল আৰু তেওঁৰ কথা শুনাৰ পিছতে আমি পবিত্ৰ গৃহলৈ যোৱাৰ সিদ্ধান্ত লৈছিলোঁ। পবিত্ৰ গৃহলৈ গৈ আমি যিখিনি সুখ পালোঁ সেয়া হয়তো আমি শব্দৰে বৰ্ণনা কৰিব নোৱাৰিম। তাৰ বাবে ঈশ্বৰক অশেষ ধন্যবাদ সেইখিনি সুখ আমাক দিয়াৰ বাবে। মোৰ কেইটামান স্বাক্ষৰ দিব লগা আছে। মোৰ প্ৰথম স্বাক্ষৰটো হৈছে মোৰ ভৰিত বিষ আছিল, মোৰ কঁকালত বিষ আছিল আৰু মোৰ ধাতু বেমাৰ আছিল। মই তেল পানী ব্যৱহাৰ কৰি মই প্ৰাৰ্থনা শুনি আৰু গাই আৰু পিতাৰ নাম লোৱাৰ পিছৰ পৰা মোৰ সেইখিনি সম্পূৰ্ণৰূপে নাইকিয়া হ'ল। মাজতে হ'লেও মাজত কেতিয়াবা বিষ চিষ হয়, তেতিয়া তেল পানী ব্যৱহাৰ কৰাৰ পিছতে মই সম্পূৰ্ণৰূপে সুস্থ হৈ উঠোঁ। মোৰ ধাতু বেমাৰটো বহুত দিনৰ পৰা আছিল, বহুত জেগাত দেখাইছিলোঁ যদিও মই ভাল পোৱা নাছিলোঁ। মই আনকি ডিব্ৰুগড়লৈকে গৈছিলোঁ এই বেমাৰটোৰ কাৰণে, কিন্তু ভাল পোৱা নাছিলোঁ। ঈশ্বৰৰ প্ৰাৰ্থনা শুনাৰ পিছৰে পৰা, তেওঁ নাম লোৱাৰ পিছৰে পৰা মই এই বেমাৰটোৰ পৰা আৰোগ্য পালোঁ। তাৰপিছত ঈশ্বৰক মোৰ হাতৰ প্ৰতি ধন্যবাদ আৰু অনেকখিনি সৰু সৰু বেমাৰ তেওঁ মোৰ পৰা আঁতৰ কৰিছে, তাৰ বাবেও ঈশ্বৰক মোৰ হাতৰ প্ৰতি ধন্যবাদ। আৰু মোৰ শৰীৰত কেইটামান বেমাৰ আছে, সৰু সুৰা বেমাৰ। মোৰ বিশ্বাস ঈশ্বৰে অতি কম দিনৰ ভিতৰতে মোৰ এই বেমাৰখিনি নাইকিয়া কৰিব আৰু মোক সুস্থ সবল কৰি তুলিব, মোক সম্পূৰ্ণৰূপে সুস্থ সবল কৰি তুলিব। আৰু মোৰ ঘৰৰ প্ৰত্যেকজন মানুহক, মোৰ মা দেউতা ভাইটি আইতাটো ঈশ্বৰে যাতে সুস্থ সবল কৰি ৰাখে, গুৰুদেৱ গুৰুমাক ভালে ভালে ৰাখে, তেওঁ পৰিয়ালক ভালে ভালে ৰাখে যায়। মোৰ দ্বিতীয় স্বাক্ষৰটো হৈছে মোৰ বা বিছনাৰ তলৰ পৰা বস্তু এটা তুলিব লওঁতে মই ডিঙিত কচুকা খাইছিলোঁ আৰু সেই সময়ত মই ডিঙিত হাতখন থৈ যিচু যিচু বুলি মাত দিছিলোঁ। আৰু সেয়া কৰাৰ পিছত অলপ সময়ৰ পিছতে মোৰ বিষ সম্পূৰ্ণৰূপে নাইকিয়া হৈ গৈছিল। পাহৰি গৈছিলোঁ যে মই তাত কচুকা খাইছিলোঁ। ইয়াৰ বাবে ঈশ্বৰক শতকোটি ধন্যবাদ। আৰু মোৰ আৰু এটা স্বাক্ষৰ আছে, কোনোবা স্বাক্ষৰটো হৈছে মোৰ 26 তাৰিখে ইনঅৰ্গেনিক এক্সাম আছিলে। এক্সামৰ বাবে মোৰ ভালদৰে পঢ়া হোৱা নাছিলে, তাৰ বাবে মই ঈশ্বৰক প্ৰাৰ্থনা কৰিছিলোঁ যে মোৰ পৰীক্ষাৰ বাবে অলপ সময় দিয়ে। আচলতে মোৰ পঢ়াবোৰ মুখস্থ হোৱা নাছিল, পঢ়াখিনি মোৰ সম্পূৰ্ণ নোহোৱাৰ বাবে মই ঈশ্বৰক মনৰ পৰা বহুত প্ৰাৰ্থনা কৰিছিলোঁ মোক অলপ সময় লাগে বুলি। মই ইন্দ্ৰজিত দাদাকো কৈছিলোঁ যাতে মোৰ পৰীক্ষাৰ বাবে তেওঁ প্ৰাৰ্থনা কৰে আৰু তেওঁ কৰিছিল, তাৰ বাবে অশেষ ধন্যবাদ ইন্দ্ৰজিত দাদা। তাৰপিছত মই 24 তাৰিখে পাইছিলোঁ নটিচ এখন যে আমাৰ এক্সাম পিছুৱাই দিয়া হৈছে, তাৰ বাবে ঈশ্বৰক শতকোটি ধন্যবাদ, লগতে গুৰুদেৱ আৰু ইন্দ্ৰজিত দাদাকো। তেওঁলোকে মোৰ বাবে ইমানখিনি যে প্ৰাৰ্থনাখিনি কৰি দিলে, বহুত ধন্যবাদ। এইটো মোৰ বাবে এটা ডাঙৰ স্বাক্ষৰ। মোৰ 4 নম্বৰ স্বাক্ষৰটো হৈছে মোৰ ভাইটিৰ এডমিট কাৰ্ডখন। প্ৰি ফাইনেল এক্সামটো দিয়া নাছিল, কিবা হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিব, কিন্তু যেতিয়া এডমিটখন আনিবলৈ গ'ল তেতিয়া তাক ছাৰে ক'লে যে প্ৰি ফাইনেল এক্সামৰ কোনোবা এখন বহি দেখুৱালেহে এডমিট দিয়া হ'ব। কিন্তু আচৰিত আৰু সৌভাগ্যক্ৰমে ওচৰতে সি তাৰ ৰোল নাম্বাৰ থকা এখন বহি পালে আৰু সেইখন দেখুৱাই তাৰ এডমিটখন আনিবলৈ সক্ষম হ'ল। ইয়াত ঈশ্বৰৰ আশীৰ্বাদ থকাৰ বাবে এয়া সম্ভৱ হ'ল, তাৰ বাবে ঈশ্বৰক শতকোটি ধন্যবাদ। আৰু আমাৰ ঘৰত অনেকখিনি খেলি মেলি আছিল, সেই খেলি মেলিখিনিও ঈশ্বৰৰ আশীৰ্বাদত ভালেখিনি নাইকিয়া হৈছে, অভাৱ অনাটনখিনি নাইকিয়া হৈ গৈছে, বেমাৰ আজাৰখিনিও প্ৰায়খিনি নাইকিয়া হৈছে। তেল পানী লগালে আমি সুস্থ সবল হওঁ, আমাৰ যদি কিবা বেমাৰ আজাৰ হয় আমি তেল পানী লগাওঁ আৰু সুস্থ হৈ উঠোঁ। খালি মোৰ ভাইটিৰ এটা বেমাৰ আছে, সেই বেমাৰটো যাতে সি ভাল পায়, সেই বেমাৰটোৰ পৰা যাতে আৰোগ্য হয় মোৰ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা তাৰ শিকতি আহি থাকে অলপমান মূৰে মূৰে। সেই বেমাৰটো তাক আঁতৰাই তাক সুস্থ হ'ল কৰি তোলা পিতা, তাক জ্ঞান দিয়া। আৰু মোৰ তাৰ পিছৰ স্বাক্ষৰটো হৈছে অলপ দিনৰ আগত, 3 দিনমান হৈছে চাগে, অলপ দিনৰ আগত মোৰ ভাইটিয়ে বাগানলৈ গৈছিলে আৰু ঘূৰি আহোঁতে বৰষুণ দিলে আৰু সেইটো সময়ত মই ঘৰতে আছিলোঁ। মই ঈশ্বৰক অন্তৰৰ পৰা ঘৰতে প্ৰাৰ্থনা কৰিছিলোঁ যাতে তাৰ লগত থকা বস্তুবোৰ নষ্ট নহয়, যেনে তাৰ লগত মোবাইলটো আছিল,
কারণ সেইটো নষ্ট হৈ গলে বৰষুণ যদি নষ্ট হৈ গলে সি নতুনকৈ আৰু এটা কিনিবৰ বাবে ঘৰত জোৰ কৰিব আৰু সঁচাকৈ তাৰ মোবাইলটো একো হোৱা নাছিল যদিওবা সি ঘৰত সোমাওঁতে পূৰা তিতি আহিছিল কিন্তু তাৰ মোবাইলটো বেয়া নহ'ল ঈশ্বৰে ৰক্ষা কৰিলে শতকোটিবাৰ ধন্যবাদ আৰু কিছুমান বেমাৰ আজাৰ আমাৰ গাৰ পৰা আঁতৰাই লৈ গৈছে ঈশ্বৰৰ আশীৰ্বাদত অনেকখিনি সুশান্তি আহিছে ঘৰখনলৈ তাৰবাবে ঈশ্বৰক শতকোটি ধন্যবাদ আৰু মোৰ মা দেউতা ভাইটি আইতা দেউতাক ভালে কুশলে ৰাখিবা পিতা গুৰুদেৱ গুৰুমা আৰু তেওঁ পৰিয়ালটোক ভালে কুশলে ৰাখিবা ঈশ্বৰক বিশ্বাসী প্ৰত্যেকজন ডাকদাসীক ভালে কুশলে ৰাখিবা জন্মৰ পৰা আজিলৈকে জনাই নজনাই যিখিনি ভুল ভ্ৰান্তি হ'ল সেইখিনি কাৰণে আমাক মাফ কৰি দিয়া সোধৰাই দিয়া পিতা দায়দোষ নধৰিবা পঢ়া শুনা সকল ভালকেইটা আগুৱাই যাবলৈ ৰাখিবা দিয়া পিতা আৰু মোৰ ভয় ভাৱটো বহুত বেছি মাজে মাজে এইটো কাৰণে মই বহুত সমস্যাত পৰোঁ মোৰ ভয় ভাৱটোত মোক যাতে সাহস দিয়ে আশীৰ্বাদ কৰিবা পিতা আৰু মই এতিয়া ফিফ্থ ছেমত পঢ়ি আছোঁ বিএছচি মোক যাতে পিতাই আশীৰ্বাদ কৰে মই যাতে এটা ভাল পাৰ্চেণ্টেজ পাওঁ আশীৰ্বাদ কৰিবা পিতা আশীৰ্বাদ কৰিবা আৰু এটা ভাল কৰ্মসংস্থাপন পাওঁ যাতে এই বিএছচিটো কৰাৰ পিছত আশীৰ্বাদ কৰিবা মোৰ দুটাত বেগ লাগি আছিলে সেইকেইটা যাতে পাছ হৈ যায় এইবাৰ আশীৰ্বাদ কৰিবা পিতা আৰু মোৰ ভাইটি এবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিব তাৰ পৰীক্ষাটো যাতে ভাল হয় আৰু সকলোৰে ভাল হওক আমাৰ যিমান গাত বেয়া আত্মা চৈতান আত্মা সোমাইছে সেইবোৰ ধ্বংস হওক আমাৰ ঘৰখনৰ প্ৰত্যেকটো চুকে কোণে ঈশ্বৰৰ আশীৰ্বাদ বিয়পি পৰক ঈশ্বৰৰ আশীৰ্বাদ লগত থাকিলে সকলো সম্ভৱ সকলোবিলাক ভাল হ'ব এয়া মোৰ বিশ্বাস আৰু আমাৰ ঘৰখনৰ প্ৰত্যেকটো চুকে কোণে আৰু আমাৰ পৰিয়ালৰ প্ৰত্যেকজন মানুহৰ গাত আৰু আমাৰ বাগান দুখনত ঈশ্বৰৰ আশীৰ্বাদ বিয়পি পৰক সকলোবিলাক ভাল হওক লোকচান নহওক যাতে আৰু আমাৰ বেমাৰ আজাৰ যিখিনি বাকী আছেগৈ সেইখিনি যাতে ঈশ্বৰে কম দিনৰ ভিতৰতে ভাল কৰি দিয়ে ভাল কৰি দিব পিতা আৰু মই আচলতে সাক্ষৰটো আগতেই দিম বুলি কৈছিলোঁ মই কৈছোঁৱেই অলপ দিন দেৰিকৈ দিয়া হোৱাৰ বাবে যদি কিবা কোনোবাখিনিত ভুল হ'ল পিতাই যাতে মাফ কৰি দিয়ে আৰু বহুত বিপদৰ পৰা তুমি ৰক্ষা কৰিছা এনেদৰে আজীৱন তুমি মোক মোৰ ঘৰখনক আমাৰ ঘৰখনক আমাৰ পৰিয়ালটোৰ মানুহখিনিক ৰক্ষা কৰি যাবা পিতা আৰু সকলোবিলাক ভাল কৰিবা মোৰ ভাইটিটো জ্ঞান দিবা মা দেউতাক ভালে কৰি ৰাখিবা ভাইটিক ভালে কৰি ৰাখিবা প্ৰেজ দা লৰ্ড